আজি বহু দিনৰ অন্তত এটা ভিডিঅ' আনিছোঁ বন্ধুসকল, চাই থাকিব শেষলৈকে। এয়া আমি এটা পিকনিকলৈ গৈ আছোঁ। এটি পাহাৰীয়া অঞ্চল দিশে আমি পিকনিকলৈ গৈ আছোঁ। আহি আমি পিকনিক স্থলী পালোহি। বিভিন্ন দিশৰ পৰা মানুহৰ সমাগম হৈছে, গাড়ী মটৰ ভিৰ লাগিছে। পিকনিক স্থলীৰ পৰা আমি ৱাটাৰফল দিশে সেউজীয়া সৌন্দৰ্য পৰিৱেশৰ মাজেৰে খোজকাঢ়ি গৈ আছোঁ। আহি আমি এয়া ভেলুঘাট তথা দিক্ৰুতপি ৱাটাৰফল পালোহি। ভিউ পইণ্টত মানুহৰ ভিৰ লাগিছে। ৱাটাৰফলৰ প্ৰাকৃতিক সৌন্দৰ্য বৰ্তমান মধ্য অসমৰ কাৰ্বি আংলং জিলাৰ ভেলুঘাটৰ এই ৱাটাৰফলত বিভিন্ন পিকনিক দলৰ দৈনিক হাজাৰ মানুহৰ সমাগমৰ লগতে বিভিন্ন ব্লগাৰ, ইউটিউবাৰ, ফটোগ্ৰাফাৰসকলৰ আগমনৰ লগতে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। এই প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত সুবিধাজনক ঠাই বিচাৰি ভাল ফটো সাঁচি ৰখাৰ সকলোৰে হেঁপাহ। পিকনিকস্থলীত বিভিন্ন খাদ্য প্ৰণালী আৰু দেশীয় বিদেশীয় পানীৰ ব্যৱস্থা পোৱা যায় আৰু বন্ধু বান্ধৱৰ সৈতে ঘূৰি ফুৰিবলৈ কিছু সুবিধাজনক আহল বহল ঠাইৰ ব্যৱস্থা আছে। সৰু সৰু দলঙৰ ব্যৱস্থা আছে পানীৰ মাজেৰে। সেয়া আমি পিকনিকস্থলীত খোৱা বোৱাৰ বাবে আমি বহি গ'লোঁ। পিকনিকস্থলীত আনন্দ উল্লাসৰ মাজেৰে আমি কিছু নাচ গানো কৰিলোঁ।